নমস্কাৰ, নিউজ 18 অসম নৰ্থ ইষ্টৰ এই বিশেষ সম্প্ৰচাৰৰ জৰিয়তে আপোনাক স্বাগতম জনাইছোঁ। আৰু এই মুহূৰ্তত আমি ৰাজ্যৰ ৰাজনৈতিক কথাখিনি আমি বতৰা ইতিমধ্যে আলোচনা কৰি আছোঁ আৰু বিশেষকৈ লোকসভা নিৰ্বাচনৰ দিন ঘোষণাৰ সময়ত সময় চমু চাপিছে আৰু তেনে সময়ছোৱাত ইতিমধ্যে প্ৰতিটো ৰাজনৈতিক দলে সাজু হৈ তুলিছে নিৰ্বাচনীক লৈ। কিদৰে আচলতে প্ৰতিটো ৰাজনৈতিক দলে এতিয়া নিজৰ প্ৰাৰ্থীৰ তালিকা তেখেতসকল প্ৰস্তুত কৰিব তাক লৈ এই মুহূৰ্তত সকলোৰে মাজত এই মুহূৰ্তত উৎকণ্ঠা বৃদ্ধি পাইছে, সময় চমু চাপিছে আমি পুনৰবাৰ উল্লেখ কৰিছোঁ। আৰু সেইধৰণে যদি চোৱা হয় কংগ্ৰেছে সাজু হৈছে করিমগঞ্জ আসনক লৈ। বিশেষভাৱে আমাৰ হতে এই মুহূৰ্তত উপস্থিত আছে হাফিজ ৰশিদ চৌধুৰী ডাঙৰীয়া উপস্থিত আছে। আৰু বিশেষ যদি কোৱা হয় এই করিমগঞ্জ সমষ্টিটোৰ ক্ষেত্ৰত বিশেষভাৱে এই মুহূৰ্তত চৰ্চাত আছে হাফিজ ৰশিদ চৌধুৰী। আৰু সমষ্টিটোৰ ক্ষেত্ৰত তেখেতে টিকট পোৱাৰ ক্ষেত্ৰত ইতিমধ্যেই দেখিব পোৱা গৈছে কংগ্ৰেছৰ ভিতৰচোৰাটো সেইধৰণে আচলতে আনিব পৰা গৈছে। এক বিশেষ সূত্ৰ আমাৰ সেই কথা দাবী কৰিছে যে হয়তো সম্ভৱত এইবাৰ করিমগঞ্জ আসনখন কংগ্ৰেছৰ প্ৰাৰ্থী অৰ্থাৎ মিত্ৰজোঁটৰ বিৰোধী ঐক্যমঞ্চৰ প্ৰাৰ্থী হোৱাৰ সম্ভাৱনা এই মুহূৰ্তত প্ৰকট হৈ উঠিছে। আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনাৰ নামটো সৰ্বে চৰ্চা হৈ আছে এই মুহূৰ্তত। চৰ্চা হৈ আছে, মই এপ্লিকেশ্যন দিছিলোঁ, এপ্লাই কৰিছোঁ, মোৰ লগত আগত 10 জন আছে, টোটেল 11 জন আমি আছোঁ। 11 জন নামটো চৰ্চাত আছিলে, শ্বৰ্টলিষ্ট কৰিছে, শ্বৰ্টলিষ্ট কৰি কেইজনৰ নাম পঠাইছে মই এইটো ক'ব নোৱাৰোঁ, শুনিছোঁ মোৰ নামো তাতে আছে শ্বৰ্টলিষ্টত, আকৌ চেণ্টাৰ কাৰ্যত পঠাইছে তেওঁলোকে শ্বৰ্টলিষ্ট কৰি, তাতে শুনিছোঁ মোৰ নামো আছে, ইমানখিনি মই জানো। এতিয়া শেহতীয়াকৈ 5টা সমষ্টিৰ কথা সভাপতি ডাঙৰীয়া কিছু কথা উল্লেখ কৰিছে, যদিও বা তাত এইটো সমষ্টি নাছিলে, কিন্তু আমাৰ হাতলৈ যিখিনি কথা আছে দুগৰাকী ব্যক্তিৰ নাম এই মুহূৰ্তত চৰ্চা আছে, তাৰ ভিতৰত এগৰাকী আপুনি। না, মই দেখিছোঁ না, মই এপ্লাই কৰিছোঁ, মইতো কৈছোঁ যিমান মানুহে এপ্লাই কৰিছে চবেই যোগ্য মানুহ, কিন্তু এই ক্ষেত্ৰত বৰ্তমান যিটো অৱস্থা মই ফিল্ডত গৈছোঁ, মই বিভিন্ন মানুহৰ লগত কথা পাতিছোঁ, বিভিন্ন জাতি জনগোষ্ঠী বিভিন্ন দল আছে, লেফ্ট পাৰ্টি আছে, বেলেগ পাৰ্টিবোৰ মানুহ আছে, তেওঁলোকক মই কথা পাতিছোঁ। এটা কথা তেওঁলোকে দেখিছোঁ, যদি মই টিকেট যদি পাওঁ মই কণ্টেষ্ট কৰোঁ, মই তেওঁলোকে স্পষ্টচুল হয়, তেওঁলোকে ছাপৰ্ট কৰিবলৈ মোক এটা আশ্বাস দিছে। সেই হিচাপে মই ভাবোঁ যদি মই কণ্টেষ্ট কৰা সুযোগ পাওঁ তেওঁলোকক মই চিটটো বোধে উদ্ধাৰ কৰাৰ এটা সম্ভাৱনা আছে। কি সূত্ৰত আপুনি চিটটো দখল কৰিম বুলি কওঁ? মই সেইকাৰণে কৈছোঁ যিহেতু মই অকলে কোৱা নাই যে সংখ্যালঘু বেছি আছে, মই সংখ্যালঘু ভোট মই কোৱা নাই, সংখ্যালঘু ভোটত মই ডিপেণ্ড নকৰোঁ। সংখ্যালঘু ভোট বেছি মানে মুছলিম সংখ্যাটো প্ৰায় 62% আছে, কিন্তু মই সেইটোৰ ওপৰত মই ডিপেণ্ড নকৰোঁ, কিন্তু দেখ ছাবষ্টেঞ্চিয়েল নাম্বাৰ এটা যথেষ্ট তেওঁলোকে এটা ভাল এটা সাব্যস্ত কৰা মতে পজিশ্যন আছে। কিন্তু যিহেতু কংগ্ৰেছ পাৰ্টি, কংগ্ৰেছ পাৰ্টিয়ে বহল ভিত্তিক পাৰ্টি, অকলে মুছলিমৰ ওপৰত ডিপেণ্ডেণ্ট নহয়, কংগ্ৰেছৰ লগত বিভিন্ন বেলেগ দল হেৰি আছে, জাতি জনগোষ্ঠীৰ মানুহ আছে, চাহ জনগোষ্ঠী আছে, মণিপুৰী আছে, বেংগলী হিন্দু আছে, বিভিন্ন মানুহ তাতে আছে, তেওঁলোকৰ এটা ভোট আছে কংগ্ৰেছৰ লগত। প্লাছ মোৰ ব্যক্তিগত মোৰ আজি 40 বছৰৰ মোৰ যিটো হেৰি আছে, এই যিটো কাম আছে, বিশেষকৈ বৰাক পলিৰ মানুহৰ কাৰণে যিবোৰ কাম কৰিছোঁ, ফৰেইন আছিছো লৈ, ডিটেনশ্যন লৈ, ডি ভোটাৰ্ছ লৈ, এইটো এইবোৰ যদি কাম কৰিছোঁ, মই এটা আশা কৰোঁ মোৰ ব্যক্তি হিচাপে মোৰ কিছুমান ভোট আছে, মুছলিম চাহৰ কিছুমান ভোট মই পাম। সেই অংক মিলাই ছেকেণ্ড থাৰ্ড কুৱেশ্যনটো হ'ল বেলেগ যিবোৰ এলায়েন্স পাৰ্টি আছে, বাকী পাৰ্টি মই নাজানো, তৃণমূল বা আপকতাটো এতিয়ালৈ অহা নাই, কিন্তু লেফ্ট পাৰ্টি যিবোৰ আছে তেওঁলোকে এতিয়া অপেনলি মই মোক কাৰণ তেওঁলোকে কেম্পেইনো কৰি আছে, মই কথা কৰি আছে পাব্লিকক, যদিও ফাইনেল হোৱা নাই টিকেট, তেওঁলোকে ধৰি লৈছে মই পাম বুলি, তেওঁলোকে অলৰেডি তেওঁলোকে মানুহৰ মাজত মোৰ নামটো তেওঁলোকে প্ৰচাৰ কৰি আছে, আৰু তেওঁ আহিব বুলি, আহিলে মোক ভোট দিয়াৰ কাৰণে তেওঁলোকক ৱাৰ্কাৰ্ছ আপিল দি আছে। তো এই গোটেই বস্তু মিলাই মই ভাবোঁ যে মই গ'লে এটা পজিটিভ ৰেছপঞ্চ মই পাম বুলি মই আশা কৰোঁ। একেদৰে আমি যদি চাওঁ তেতিয়াহ'লে দেখুৱাব যে এউডিফে তাত প্ৰাৰ্থী ঘোষণা কৰিম বুলি তেখেতসকলে ইতিমধ্যে নিশ্চিত কৰিছে, অৰ্থাৎ 3টা লোকসভা সমষ্টিৰ ভিতৰত করিমগঞ্জ থাকিব। যদি থাকে আপুনি উল্লেখ কৰাৰ ধৰণে সংখ্যালঘু ভোটাৰ সমষ্টিটোত অধিক, যদি সংখ্যালঘু অধিক ভোটাৰ থকা সেই সমষ্টিটোৰ ক্ষেত্ৰত এউডিএফ আৰু কংগ্ৰেছৰ দুগৰাকী প্ৰাৰ্থী প্ৰক্ষেপ কৰা হয়, তেতিয়াহ'লে ক'ৰবাত নহয় ক'ৰবাত বিজেপিয়ে পুনৰবাৰ সেই সুযোগ লাভ কৰিব নেকি? নাই, এইটো ডিপেণ্ড কৰিব মানুহৰ ওপৰত, ভোটাৰ্ছ ইউডিএফে দিব, এটা ৰেজিষ্টাৰ্ড পলিটিকেল পাৰ্টি ৰিকগনাইজ পলিটিকেল তেওঁলোকে দিব, আমিতো বাধা দিব নোৱাৰি, কংগ্ৰেছে দিব, এজিবিও দিব পাৰে, দিব পাৰে, তেওঁলোকে ফ্ৰী তেওঁলোকে দিব পাৰে। প্ৰশ্ন হৈছে মানুহে সিদ্ধান্ত ল'ব, এইবাৰ ইলেকশ্যন কিন্তু আগৰ নিচিনা নহয়, নেতাৰ কথাই মানুহে কিন্তু ভোট নিদিয়ে, মানুহে দেখিব চান্স অফ ছাকচেছটো কাক আছে, যি কাক চান্সটো কাক আছে, কোন পাৰ্টিৰ চান্স আছে, কোন কেণ্ডিডেটৰ চান্স আছে, যদি দেখা যায় ইউডিএফৰ জিতাৰ চান্স আছে মানুহ সিপিনে গুচি যাব। কিন্তু মোক যিটো ৰিডিং যিটো আছে অভিজ্ঞতা হিচাপে যে ফিল্ডত কৈছোঁ যে ইউডিএফ ইমানখিনি হেৰিত পজিশ্যনত নাই, মানুহ কংগ্ৰেছৰ পিনে বিশেষকৈ পাৰ্লামেণ্টৰ বেপাৰ, পাৰ্লামেণ্টৰ বৰ্তমানে গণতন্ত্ৰৰ প্ৰতি এটা অহনি সংকট আহিছে,
এই সংখ্যাটো যাইছে অসমীয় সংখ্যাত একটু একমাত্র কংগ্রেস লেড অপজিশনে সেইটো মাগিব ইউডিএফ এটা নোৱাৰে গতিকে মাইনরিটি মেজরিটি সবাই মিলি মানুষে ভাবিছে কংগ্রেসের হাতটো শক্ত করব লাগে আর সেই কারণে মই ভাবো যে মুসলিমের মতে মেজরিটি মুসলিমে কিন্তু পার্লামেন্ট ইলেকশনত কিন্তু কংগ্রেসক সাপোর্ট করব এই মানে আশাবাদী আর মানে অলমোস্ট সার্টেইন বলে মানে ভাবো ইফেনে আপনার সম্মুখের একটা প্রত্যাহ্বান আছে যে সমষ্টির ক্ষেত্রে যদি আমি চাও যে তাত দেখব পাওয়া গেছে দুগৰাকী কংগ্রেস বিধায়কে আছিল আর সেই দুগৰাকী বিধায়ক এই মুহূর্তে কিন্তু বিজেপির হতে সিদ্দিক আহমেদ আর কমলক্ষা দেব প্রগ্রস্ত বিজেপির হতে গতি দুইগী আপনার যদি আমি সব হয় আর বায়ুকাশে যদি থাকলেহেন যদি আপনি টিকটটা পায়েন তেতিয়াহলে দুগৰাকী থাকিলে কিছু হলেও আপনার হাত মজবুত হলে হয় এটা কিন্তু আপনার সেইখিনিও আপনার কিন্তু নিরা হয়েছে না মানে অস্বীকার নকব দুজন থাকলে তো খুব ভাল কথা আছিল কিন্তু যদি নাই বুটাক তোলকর কি মানে আছে সেটা চাব লাগবে নয় কারণ এমএলএ মানে নেতা নহয় এমএলএ নেতা মানুষ হল যা নেতৃত্ব দিব মানুষ যার লগত থাকে বুটাক আজি মই এমএলএ হলো বা এমপি হলো এটা তাতে ডেমোক্রেটিক এটা হয়ে গেছে বুটাক একটা পার্সেন্টেজ মানে যদি এটা পার্সেন্ট বা পয়েন্ট ওয়ান পার্সেন্ট বেশি পাওয়া মানে ইলেক্টেড হয়ে গেল গতি এটার দ্বারা এটা নবুঝায় যে গোটেই সমষ্টিক মানুষ আমার লগত থাকিব বলে এটা পার্সেন্টেজ পালে মেজরিটি পালে তো জিকি যায় নো ডাউট তেওঁলোক থাকিলে ভাল আছিল কিন্তু মই ভাবো যে যেহেতু কোনো মানুহ এতিয়ালৈ যোৱা নাই কংগ্ৰেছৰ কোনো নেতা বা কোনো কৰ্মী এতিয়ালৈ মই জনামতে কোনো মানুহ তেওঁলোকৰ লগত যোৱা নাই আৰু তেওঁলোকে এতিয়ালৈ কংগ্ৰেছ এৰাও নাই যদিও ছাপোৰ্ট কৰিছে গভৰ্ণমেণ্টক কিন্তু এতিয়া কোৱা নাই কিন্তু মই ভাবো যেহেতু কোনো কংগ্ৰেছৰ ৱাক্কাক যোৱা নাই এতিয়ালৈ মই যিটো খবৰ আছে কংগ্ৰেছৰ যে ডিষ্ট্ৰিক্ট কমিটি ব্লক কমিটি মণ্ডল কমিটি পঞ্চায়ত কমিটি চব তেওঁলোক ইণ্টেক্ট হৈ আছে যদি ইণ্টেক্ট থাকে বুটাক ইণ্টেক্ট থাকে লিডাৰ্ছৰ কি মানুহে লিডাৰৰ কথা আজিকালি ইমান হেৰি নকয় এটা প্ৰটেকশ্যন থাকে যে এম এল এ হ'লে এটা প্ৰটেকশ্যন থাকে মই ভাবোঁ এইটো ইমান মেজৰ হেৰি নহয় এইটো মানুহে যদি হাৱা যদি আহি যায় তো এইটো অট'মেটিকলি হেৰি হৈ যাব এইটো খুব এটা হেৰি নহয় একেদৰে আমি যদি চাওঁ যে তৃণমূল কংগ্ৰেছেও সমষ্টিটোত প্ৰাৰ্থী দিয়াৰ ক্ষেত্ৰত তেখেতসকলে মত পোষণ কৰিছে অর্থাৎ তেখেতসকলে কৈছে যে দিল্লী নেতৃত্বই সিদ্ধান্ত গ্রহণ করব ভূপেন বৰাই টিকট নিদিয়ে টিকট দিব দিল্লী আর গতিকে সেই গতিকে তেখেতসকলে বিচাৰিছে তিনিটা সমষ্টি যি ধরনের আপে তালিকা প্রকাশ করলে করে এতিয়া তৃণমূল কংগ্রেসও আপনার লগ এরার পথত গতিকে এই ধরনের যদি ভাগ ভাগ হয় যেটা আশা আছিল প্রথমে সেই আশার বিপরীতে যদি এই ধরনের ভাগ ভাগ হয় তেতিয়াহলে সম্ভাবনাটা কিমান বৃদ্ধি হবে না প্রশ্ন হয়েছে আপনি এই তৃণমূল আপ তেওঁলোকো এটা পলিটিকেল পার্টি কেখনে পলিটিকেল পার্টি এতিয়ালৈ আমাৰ জনামত তেওঁলোকৰ লগত এতিয়ালৈ একো হোৱা নাই ফাইনেল একো হোৱা নাই তেওঁলোকে ডিমাণ্ড কৰি কৰিব পাৰে যিহেতু এলায়েন্স যদি থাকি থাকে এলায়েন্সটোতো পাৰ্টি নেতৃত্ব পাৰ্টি ঠিক কৰিব সেইটো মই কোৱাকৈ কোনো হয় সেইটো ওপৰ লেভেলত তেওঁলোকে হেৰি কৰিব কিন্তু মই সেইটো ক'ব বিচাৰিছোঁ তৃণমূল আহক এ জি পি আহক আপ আহক মানুহ তাতে সংগঠনটো লাগিব ন সংগঠন মজবুত কাক আছে সেইটো চাব মানুহে তেওঁলোকৰ সংগঠন আৰু কংগ্ৰেছৰ সংগঠন মই বহুত ডিফাৰেঞ্চ আছে নতুন আহিছে নো ডাউট মই পাৰ্টি বেয়া বুলি কোৱা নাই কিন্তু তেওঁলোকৰ সংগঠন যেনেকৈ কংগ্ৰেছৰ যেনেকৈ সংগঠন আছে বাতৃ সংগঠন আছে ভগ্নী সংগঠন আছে মেইন কমিটি যিবোৰ আছে ভাল ভাল নেতৃস্থানীয় মানুহবোৰ আছে ছিনিয়ৰ মানুহবোৰ আছে তেওঁলোকে এতিয়ালৈ সেই ষ্ট্ৰাকচাৰটো হ'ব পৰা নাই হোৱা নাই গতিকে মই ভাবোঁ আল্টিমেটলি যদি তৃণমূলে দিয়ে বা বেলেগ পাৰ্টিও দিয়ে আল্টিমেটলি কিন্তু মানুহে কিন্তু এটা সিদ্ধান্ত ল'ব যে কোন জিকি আছে তাতে কাৰণ আল্টিমেটলি পাব্লিক হ'ব জনতাই জনাৰ্দন যিটো বেছিকেলি যিটো কাৰণ তেওঁলোকে সিদ্ধান্ত ল'ব আমি কাক কোন বুটটো কেতিয়াও কোনে ৱেষ্ট কৰিব নিবিচাৰে প্ৰত্যেক বুটাক সচেতন হৈছে আজিকালি সাধাৰণ এটা বুটাক সিও ভাবিব মই বুটে নষ্ট নহয় আৰু পাৰ্লামেণ্টক বেপাৰ মানুহে ধৰি লৈছে যে এইটো ৰাস্তা ঘাটৰ বেপাৰ নহয় এইটো আমাৰ স্কীমৰ বেপাৰ নহয় সেইটো যদি এম পি ভাবো এম পি যিটো ফাণ্ডৰ বেপাৰ আছিল বেলেগ এইটো ইয়াত অস্তিত্বক প্ৰশ্ন আহিছে জাতিৰ প্ৰশ্ন আহিছে গণতন্ত্ৰৰ প্ৰশ্ন আহিছে ধৰ্মনিৰপেক্ষ প্ৰশ্ন আহিছে মানুহ সেইটো বিচাৰ কৰিব আৰু এই কথাটো আজিকালি ছ'চিয়েল মিডিয়া এনেকৈ মানুহৰ মাজত লৈ গৈছে মানে সচেতন হৈছে আৰু মানে ধৰি লৈছে যে পাৰ্লামেণ্টত আমি এনেকৈ যে মানুহ দিব লাগিব যি মানুহজনে গৈ এইবোৰ পইণ্ট গণতন্ত্ৰ ক'ব পাৰে ছ'চিয়েলিজমৰ কথা ক'ব পাৰে ধৰ্মনিৰপেক্ষ কথা ক'ব পাৰে অবাগল যে কাণ্ট্ৰি যিটো ভাল সেই বস্তুটো যাতে ক'ব পাৰে এই ধৰণৰ মানুহ আছে নিৰ্বাচিত কৰিব তো তেনেকুৱা মানুহ মই ভাবোঁ মানুহে নিজে বাছি ল'ব এনেকৈ কোন মানুহ হ'ব পাৰে মই হ'ব পাৰোঁ বেলেগেও হ'ব পাৰে মই নিজেকে নকওঁ মই একমাত্ৰ উপযুক্ত সবাই উপযুক্ত মানুহ কিন্তু পাব্লিকে ঠিক কৰিব যে তাক পাষ্ট এক্সপিৰিয়েঞ্চ হিচাপে কাক আমি ইয়াক চুজ কৰিম সেইটো পাব্লিকে নিশ্চয় কৰিব পাব্লিকক আমি ইমান হেৰি বুলি নাভাবোঁ ইমান গুৰুত্ব বুলি হীন বুলি নাভাবোঁ যথেষ্ট গুৰুত্ব আছে ভোটাৰক যথেষ্ট সচেতন হৈছে আৰু মই সম্পূৰ্ণ বিশ্বাসী এইবাৰ পাব্লিকে এটা শুদ্ধ ফেচলা ল'ব ভাল এটা সিদ্ধান্ত ল'ব একেদৰে আমি যদি চাওঁ যে ইণ্ডিয়া ভাগ ভাগ হৈছে আৰু এই ভাগ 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 ভাগে নিশ্চয়কৈ লোকসভা নিৰ্বাচনলৈকে বহুতে কৈছে যে নাথাকিবই চাগে এই ধৰণৰ গতিকে সেয়াও যদি সেই ধৰণে আগবাঢ়ে তেতিয়াহ'লে কংগ্ৰেছৰ যিটো আশা কৰা হৈছে সেই আশাতকৈ যথেষ্টখিনি পিছ পৰি যাব নেকি বেছি কথাটো হৈছে কি কাৰণে ভাঙিব লগা হৈছে মাত্ৰ মানুহ বুজি আছে আজি আমাৰ কমলকদেৱ পুৰস্কাৰ কি কাৰণে গ'ল ছিদ্দিক আহমেদ কি কাৰণে ছাছপেণ্ড হ'ল কাৰণটো কি
আজি এনেকৈ এটা পজিশ্যন লৈ গৈছে আমাক পাব্লিক ৰিপ্ৰেজেণ্টেটিভ হওক, ই ডি হওক, চি বি আই হওক বা বিভিন্ন হেৰি হওক, এনেকুৱা কৰি লৈছে যে মানে যি ধৰণৰ কৰিব পাৰে, যি ধৰণে মানে মানুহক ভাবুকি দি তেওঁলোকক মানে ভাঙাব পাৰে এলায়েন্সটো, এইটো যেতিয়া একমাত্ৰ ওৱান পইণ্ট প্ৰগ্ৰাম কৰি গৈছে তেওঁলোকে বিজেপি মানে নেতৃস্থানীয় মানুহবোৰে, তেওঁলোকে দেখিছে যদি ইণ্ডিয়া এলায়েন্স যদি হৈছে, যদি ইণ্টেক্ট থাকে, কাৰণ আল্টিমেটলি দেশৰ অৱস্থা ভাল নহয়, বিজেপি যেনেকৈ কৈ আছে তেওঁলোকে ভাল নহয়, কিন্তু কিমান ষ্টেটত তেওঁলোক গভৰ্ণমেণ্ট আছে, ছয় সাতটা আঠটা ষ্টেটত ফুল মেজৰিটি আছে তেওঁলোকক, মানে গভৰ্ণমেণ্ট আছে, বাকীবোৰত এলায়েন্স আছে, বাকীবোৰত তেওঁলোকে এছেম্বলি দিওঁ আমি দেখা পাওঁ পাৰ্চেণ্টেজ কিমান ভোট পাইছে, 36% ভোট তেওঁলোকক মানে পাইছে, 36% ভোট, বাকী যিবোৰ আছে এওঁলোকৰ ইচ্ছা হ'ল, তেওঁলোকৰ উদ্দেশ্য তাৰমানে আমি ভাংগৰ আনিব পাৰোঁ, তে আমি 36% এতিয়াও নাপায়, আকৌ কমিব, কিন্তু তেওঁলোকক পপুলাৰ হোৱা নাই, এইটোতো এনেই খালি বাজাই আছে, তেওঁলোকে বাজাই আছে, সেই বাজাই আছে, এই বস্তুটো বাজাই আছে, কিন্তু মানুহে কিন্তু সাধাৰণ মানুহে কিন্তু বুজি পাইছে যে তেওঁলোকে কংগ্ৰেছক বা এলায়েন্সত অংশ কৰাৰ কাৰণে এইবোৰ বস্তু কৰি আছে, গতিকে মই ভাবোঁ পাব্লিক এইটো ট্ৰেপত নপৰিব, যিমানে তেওঁলোকে ভাঙক, তেওঁলোকে কংগ্ৰেছৰ হাত বা যিবোৰ থাকে যিকেইটা পাৰ্টীৰ লগত থাকে সেইকেইটা পাৰ্টীৰ হাত মজবুত কৰিব মানে মই ভাবোঁ। আপুনি টিকট পালে আপুনি জয় হ'ব? নিশ্চয় মই ভাবোঁ, আপোনালোকৰ ভোটাৰৰ আশীৰ্বাদ, যদি ভোটাৰ মই ভাবোঁ যিহেতু মোক যিটো অভিজ্ঞতা হৈছে ফিল্ডত গৈ বা মানুহেতো ভাবিছে, বাকী যদি মোৰ ভাগ্যত থাকে, কিন্তু মই নিশ্চিত মই ভোটত গ'লে মই দেখিম। কিমান শতাংশ আপুনি নিশ্চিত? একদম কিমান ভোট 1% হ'লে জিতে, কিন্তু মই ভাল এটা অংশ বহুত ডিফাৰেঞ্চত মই জিকিব পাৰিম বুলি মই আশা কৰোঁ, কাৰণ মই অন্ততঃ এটা ক'ব পাৰি যে বিভিন্ন জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে মোক অপেনলি ছাপোৰ্ট দি আছে, পত্ৰ পত্ৰিকাই ছাপোৰ্ট দি আছে, ছ'চিয়েল মিডিয়াই ছাপোৰ্ট দি আছে, তো এই অৱস্থাতে যদি আমাৰ মুছলিম ভোট লৈ যায় তেওঁ কিছুমান, এই ভোটটো কিন্তু মোক ফিল আপ হৈ যাব বেলেগ পৰা, সেইকাৰণে মই আশাবাদী আৰু বিশ্বাস মোৰ আছে, আৰু আমি নিশ্চিত যদি মই যাওঁ চবৰ সহযোগিতা থাকে, আপোনালোকৰ সহযোগিতা থাকে, ভোটাৰৰ সহযোগিতা থাকে, বিভিন্ন দল সংগঠন থাকিলে মই নিশ্চয় নিশ্চিতভাৱে মই জিকিম। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। হয়তো এতিয়া নিৰ্বাচনীত কংগ্ৰেছে টিকট কাক সমষ্টিটোত প্ৰদান কৰে সেয়া হ'ব লক্ষণীয়, যদিও বা চৰ্চাত আছে এই মুহূৰ্তত হাফিজ ৰশিদ চৌধুৰীৰ চৰ্চাত আছে, কিন্তু সেই চৰ্চাই আচলতে শেষ হয়নে তাত আৰু অইন কোনো তাত নতুন সংযোজন হয় সেয়াও হয়তো লক্ষণীয় হৈ ৰ'ব, কিন্তু সমষ্টিটোত টিকট দিলে তেখেতে নিশ্চিত বুলি তেখেতে জয় হ'ব বুলি তেখেতে দাবী উত্থাপন কৰিছে, বিজেপিৰ দখলত থকা এই সমষ্টিটো সঁচাকৈ কংগ্ৰেছে লাভ কৰিবলৈ সক্ষম হয়নে নহয় সেয়াও হয়তো লক্ষণীয় হৈ ৰ'ব।